নমস্কাৰ সাকসেছ পাথ অসম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আপোনালোকক মেথছৰ সকলো টপিক শিকাম এটা টপিক ডিসকাস কৰাৰ পিছত তাৰে ওপৰত প্ৰেক্টিস কুৱেশ্যন কৰাম আৰু PYQ সলভ কৰাম সো ফাৰ্স্ট টপিকটো আমি শিকিম পাৰ্চেন্টেজ মানে হৈছে পাৰ 100 উদাহৰণ স্বৰূপে যদি আমি চাবলৈ যাওঁ 50% মানে হৈছে 100ৰ ভিতৰত 50 আৰু আমি হেতুক এনেকৈ লিখিব পাৰো 50 divided by 100 মানে 50%. এতিয়া আমি সাম ইম্পৰ্টেন্ট ফৰ্মুলাবোৰ সো নম্বৰ 1 পাৰ্চেন্টেজ উলিয়াবলৈ হলে আমি এইটো ফৰ্মুলা এপ্লাই কৰিব লাগিব পাৰ্চেন্টেজ ইকুৱেল টু তলত থাকিব টোটেল ভ্যালু ওপৰত থাকিব ভ্যালু এটোক আমি মাল্টিপ্লাই কৰিম 100 দি এক্সাম্পল যদি আমি চাবলৈ যাওঁ তেতিয়া ধৰি লওক পৰীক্ষাত আমি কিমান পাৰ্চেন্টেজ পাইছো হেতু উলিয়াব লাগিলে পাৰ্চেন্টেজ ইকুৱেল টু পৰীক্ষাটো টোটেল মাৰ্কস কিমান আছিল টোটেল মাৰ্কস এটো তলত হ'ব তাৰছত আমি কিমান মাৰ্কস পাইছো হেতু ওপৰত হ'ব আৰু হেতুক আমি মাল্টিপ্লাই কৰিম 100 দি ধৰি লওক এক্সামটো টোটেল মাৰ্ক আছিল 600 আমি পাইছো 555 তেতিয়া পাৰ্চেন্টেজ উলিয়াব লাগিলে আমি তলত 600 ওপৰত 555 ইনটু 100 তেতিয়া আমাৰ আনসাৰটো হ'ব 92.5% এটো হৈছে ফাৰ্স্ট ফৰ্মুলাটো এতিয়া আমি নম্বৰ 2 টো চাম যদি আমাক তাৰে উল্টাটো কৰিব দিয়ে মানে আমাক যদি পাৰ্চেন্টেজটো দি দিয়ে আৰু আমাক তাৰে ভ্যালুটো উলিয়াব দিয়ে তেতিয়া কি হ'ব ভ্যালু ইকুৱেল টু পাৰ্চেন্টেজ ইনটু টোটেল ভ্যালু আৰু হেতুক 100 দি ডিভাইড কৰিব লাগিব এতিয়া আমি যদি আগৰ এক্সাম্পলটোতে চাও তেতিয়া পাৰ্চেন্টেজ কিমান আছিল আমাৰ 92.5% আছিল টোটেল মাৰ্ক কিমান আছিল 600 আছিল এটোক আমি 100 ৰে ডিভাইড কৰিব লাগিব কৰিলে 0 কাটা গল 6 5 36 2 12 13 14 15 9 6 54 55 555 এটো আছিল নে ভ্যালুটো সো এটো সেকেন্ড নাম্বাৰটো নেক্সট আমি এতিয়া থাৰ্ড ফৰ্মুলাটো চাও যদি কিবা এটা ভ্যালু বাঢ়িছে বা কমিছে তেতিয়া হলে হে বাঢ়া বা কমা পাৰ্চেন্টেজটো আমি কেনেকৈ উলিয়াম তাৰ কাৰণে ফৰ্মুলাটো হৈছে ইনক্ৰিজ বাঢ়া বা ডিক্ৰিজ কমা পাৰ্চেন্টেজ ইকুৱেল টু তলত থাকিব অৰিজিনাল ভ্যালুটো ওপৰত থাকিব চেঞ্জটো কিমান চেঞ্জ হৈছে আৰু হেতুক আমি মাল্টিপ্লাই কৰিম 100 ৰে ইনক্ৰিজ বা ডিক্ৰিজ পাৰ্চেন্টেজ ইকুৱেল টু চেঞ্জ ডিভাইডেড বাই অৰিজিনাল ভ্যালু ইনটু 100 এক্সাম্পল যদি আমি চাব যাওঁ ধৰি লওক কিবা এটা বস্তুৰ দাম আগতে আছিল 500 rupees পিছত হেতু বাঢ়ি পেলাই হল 650 তেতিয়া কিমান বাঢ়িছে সেই পাৰ্চেন্টেজটো উলিয়াব লাগিলে আমি কি কৰিব লাগিব ইনক্ৰিজ পাৰ্চেন্টেজ ইকুৱেল টু 650 minus 500 এইটো হ'ব তাৰ এইটো চেঞ্জটো আৰু তলত থাকিব অৰিজিনাল ভ্যালুটো আগতে কিমান আছিল অৰিজিনাল ভ্যালুটো 500 সো এইটো আমি এই গটেখিনিক 100 দি মাল্টিপ্লাই কৰি দিম তেতিয়া আনসাৰটো আমাৰ 500 150 divided by 500 150 divided by 500 into 100 হলে আমাৰ আনসাৰটো কিমান হ'ব 30% আপোনালোকে এটো উলিয়াই চাব ইয়াতে তলত মই লিখিব পৰা নাই আনসাৰটো 30% হ'ব
আৰু যদি সেইটো কমে ভ্যালুটো কমে মানে ফাৰ্ষ্ট যদি 650 আছিল তাৰপিছত কমি পেলাই হ'ল 500 তেতিয়াও ফৰ্মুলাটো সেম থাকিব change divided by original value 650 divided minus 500 divided by এইবাৰ original value to কিমান 650 so 650 into 100 ইয়াৰে answer to হ'ব 23.07% আপোনালোকে আজি তিনটা ফৰ্মুলা শিকিলে Number 1 to is percentage equal to value divided by total value into 100. Second to is value equal to percentage into total value divided by 100. Or third to is increase but decrease percentage equal to change divided by original value into 100. এতিয়া এই ফৰ্মুলা কেইটা ইউজ কৰি আমি কেইটামান কোৱেশ্চন সলভ কৰিম First, মই আপোনালোকক কুৱেশ্যনটো স্ক্ৰীনত দিম আপোনালোকে ভিডিঅ'টো পজ কৰি লৈ নিজে সলভ কৰিব ট্ৰাই কৰিব তাৰে পিছত মই আপোনালোকক কুৱেশ্যন কেইটা সলভ কৰি দেখাই দিম First question to হৈছে out of 20 apples 4 are rotten what percentage of apples are rotten 20টা এপল আছে তাৰে 4টা বেয়া হৈছে আমাক সুধিছে যে কিমান percentage of apples বেয়া হৈছে আপোনালোকে ভিডিঅ'টো পজ কৰি লৈ এবাৰ নিজে সলভ কৰিবলৈ ট্ৰাই কৰক এতিয়া আপোনালোকে ইয়াৰ সলিউশনটো চাওক total number of apples আছে 20 rotten apples আছে 4 তাৰপিছত percentage of apples that are rotten equal to আমি এইটো first formula to apply কৰিম ইয়াতে value to 4 total value to 20 আৰু হেতু multiplied by 100 so ইয়াৰ answer to হ'ব আমাৰ 20% এতিয়া second question to চাওক in a class of 40 students 80% passed an exam how many students passed total students আছে 40 তাৰে 80% পাস কৰিছে এতিয়া সুধিছে যে total কিমানজন ষ্টুডেন্টে এক্সামটো পাস কৰিছে আপোনালোকে ভিডিঅ'টো পজ কৰি ফাৰ্ষ্টতে নিজে সলভ কৰিব ট্ৰাই কৰক সলিউশনটো চাব এতিয়া total students আছিলে 40 কিমান পাৰ্চেন্টে পাস কৰিছে 80% so number of students that passed হেতু উলিয়াব লাগিলে আমি সেকেন্ড ফৰ্মুলাটো এপ্লাই কৰিম Second formula to কি আছিলে value equal to percentage into total marks total value divided by 100 so percentage to আছে 80 total value to আছে 40 আৰু হেতু আমি divided by 100 কৰিলো তেতিয়া answer টো কিমান হ'ব 32 40 টা ষ্টুডেন্টছৰ ভিতৰত 80% পাস কৰিছে আৰু সেই 80% টো কিমান 32 এতিয়া third question to চাব Rent of a house is increased from 6,000 rupees to 7,000 rupees. Find the increase percentage. ঘৰ এটাৰ ভাড়া ফাৰ্ষ্টতে 6,000 আছিল তাৰ পৰা হেতু বাঢ়ি পেলাই 7,000 হৈছে এতিয়া ইনক্ৰিজ হোৱা পাৰ্চেন্টেজটো উলিয়াব দিছে আমাক আপোনালোকে ভিডিঅ'টো পজ কৰি লৈ নিজে সলভ কৰিব ট্ৰাই কৰক এতিয়া এইটোৰ সলিউশনটো চাওক আপোনালোকে original rent দিয়া আছে 6,000 rupees increased to 7,000 বাঢ়ি পেলাই 7,000 হৈছে এতিয়া ইনক্ৰিজ হোৱা পাৰ্চেন্টেজটো আমাক সুধিছে সো ইয়াতে আমি থাৰ্ড ফৰ্মুলাটো এপ্লাই কৰিম change divided by original value into 100 এটা চেঞ্জটো হৈছে 7,000 minus 6,000 আৰু divided by original value to আছে 6,000 আৰু multiplied by 100 তেতিয়া আমাৰ আনসাৰটো কিমান হৈছে 16.66% Fourth question to চাব এতিয়া The cost of a book last year was 1,500 Its cost this year is 1,200 Find a percent decrease in its cost কিতাপ এখনৰ দাম যোৱা বছৰ আছিল 1,500 এইবাৰ হৈছে 1,200 এতিয়া আমাক সুধিছে percent decrease কিমান percent decrease হৈছে ভিডিঅ'টো পজ কৰি লৈ আপোনালোকে নিজে ট্ৰাই কৰক একবাৰ
এতিয়া মই সলিউশনটো দেখাই দিছোঁ ইয়াৰে চাওক অৰিজিনেল কষ্টটো আছে 1500 ডিক্ৰিজড টু 1200 এতিয়া পাৰ্চেণ্ট ডিক্ৰিজটো সেইটো হ'ব সেইটোতো আমি থাৰ্ড নম্বৰ ফৰ্মুলাটোৱে এপ্লাই কৰিম চেঞ্জ ডিভাইডেড বাই অৰিজিনেল ভেলিউ ইনটু 100 ইয়াতে হৈছে ইয়াতে আমি 1500ৰ পৰা 1200টো মাইনাছ কৰিম তাৰপিছত অৰিজিনেল ভেলিউটো ইয়াতে আমাৰ আছে 1500টো সেইটো এই গোটেইখিনিক আমি 100 দি মাল্টিপ্লাই কৰিলোঁ কৰাৰ পিছত আমাৰ এনসাৰটো ওলাইছে 20%। আজিলৈ এইখিনিয়ে বাকীখিনি আমি নেক্সট ভিডিঅ'টোত কৰিম ধন্যবাদ।